আপ দেখাও বুকত ঠগুন বৰা ভিত্তি উঠা তিৰি বাৰী হওক চকুত ভেকলে মছি না কিয়া ৰাত দিনতে কৰি কানা হৈছা না কিয়া তোহাৰ নিচিনা এগলাখান বাইক চাইকেল খুন্দে খুন্দে আমাৰ জীৱগিলাখান পটকে শিপি যাব লগা হৈছে পুৰি পাব নালাগে ৰ'বা জেঠি আজি অলপ পলম হোৱাবেহে উৰাই দিব লগা হৈছে শিপুৰক লৈ যাবা যি পলম হৈছে সেই তুমি গম পাইছো ৰ আজিকালি ৰাস্তা কাষত লেখা থাকে ৰমেন মই কৈছি ৰ কিবা স্বৰ্গগতি আৰু দ্ৰুত গতিয়ে স্বৰ্গগতি দ্ৰুতগতি নহয় জেঠি দ্ৰুতগতি স্বৰ্গগতিহে সেইটোৱে যা কিবা দ্ৰুতগতি স্বৰ্গগতি স্বৰ্গগতি দ্ৰুতগতি সেইটোৱে যা পিছে ভিঠি উঠা এই দীপ্ৰায়টো কব মৰবা যায় এই মৰিবলৈ নাযাওঁ ৰ'বা জেঠি সেই মন্দিৰৰ কাষত শ্বুটিং চলি আছে তালৈকে যাওঁ এইটো কা চলে বছলা হে ভগৱান মহা বিপদ অ জেঠি চলি নহয় চেনেল মাকটো দুৰ্বল আছে না কি চিলাইন দিবা লগা হৈছে যি হে নটৰাজ বাবা মোক ৰক্ষা কৰা শ্বুটিং গুচি চলি হল চেনেল গুচি চেলাইন হল হে ভগৱান কেনেকে বুজাও অ জেঠি অ মই যাওঁ দিয়া কক যা কক যা নহলে পেটটো ফুলি মুঠটো বিয়ে থাকব গোটে গোঠগুণ পৰা এইবাৰহে ঔষধ ভাল ঠাইত পৰিব যেন পাইছো ৰইনা জেঠি এটা সৰু সুৰা নিউজ চেনেল জেঠিৰ কাণত যদি এবাৰ কথা পৰে তেনেহ'লে আমাৰ গাঁৱত কিয় গোটেই অসমতে কথা চাটি ফুটি যাবলৈ বেছি সময় নালাগে কেতিয়াবা এই জেঠিৰ উৎপাতত এই পৰ্টেল আৰু ছেটেলাইট চেনেলসমূহ বন্ধ নহ'লেহে ৰক্ষা কি ভাবছা মানে কথাটো হ'ল ৰদালিৰ ৰং নামেৰে এটা ইউটিউব চেনেল আহিছে আৰু সেই ইউটিউব চেনেলটোৱে আমাৰ ঘৰ নামেৰে এখন ৱেব ছিৰিজৰ কাম আৰম্ভ কৰিছে য'ত পুৰণি অভিনেতা অভিনেত্ৰীৰে প্ৰতিদিনে আমাৰ ঘৰুৱা সমস্যা লৈ নতুন নতুন কাহিনী লৈ ৰাইজৰ মাজলৈ আহি আছে আৰু সেই আমাৰ ঘৰ নামৰ ৱেব ছিৰিজখনতে মোকো অভিনয় কৰিবলৈ মাতিছে হয় নেকি তাকে তেতিয়াৰ পৰা কিয় কোৱা নাছিলি পিছে আমি ক'ত চাবা পাম ইউটিউবত আৰু ফেচবুকত ভিডিঅ'সমূহ চাবলৈ তুমি প্ৰথমতে ইউটিউবত ছাবস্ক্ৰাইব আৰু ফেচবুকত পেজখন ফ'ল' কৰি ল'ব লাগিব আমি বুঢ়ী মানুহ আমি আগৰ দিনৰে মানুহ আমি একলা নাজনে বাপা হাতে চাওক তোমাৰ মোবাইলটো দিয়া মই কৰি দিওঁ দেশৰ কান্দে কৰি দি আমাৰ ভাত ৰন্ধা কাম আছে মই কি কৰিবলগীয়া কৰি দিলোঁ এতিয়া তুমি ভিডিঅ'সমূহ চাই থাকিব পাৰিবা এতিয়া মই কৈ থাকোঁ দেই যা পাঁচফোৰণৰ পুতেক মছলা এনে ছলমান খানৰ ভাৱটো দিছা গোটে ছলমান খান হবা যায় এটা অসমীয়া ভাষা ভালকে ক'বা নাজানা ছলমান খান হবা যায় ধৰা কাউৰে কুলি মাত দিল তুহু কুলি নহ ধৰা কাউৰে ফাল্টু কথা চিন্তা কৰি মই যায়ে থাকো দেই